হেল্ল' গাইজ, তোমালোকে সকলোৱে গমেই পাইছা অহা 5 জুন তাৰিখে আমাৰ অল আসাম গেমিং ইউটিউবাৰ মিটআপ এখন পতা হৈছে গুৱাহাটী চায়েন্স মিউজিয়ামত। সকলোৱে যে গুৱাহাটী চায়েন্স মিউজিয়ামত আহে যেন এইখন মিটআপ অনলি ইউটিউবাৰ বুলি নহয়, সকলো ছাবস্ক্রাইবাৰে আহিব পাৰিবা আৰু এই ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিবা, তেতিয়াই সকলোৱে গম পাব আৰু সকলোৱে আহিবা বুলি আশা থাকিল। আৰু তোমালোকে কৈছা এইকেইদিন কিয় ভিডিঅ' দিয়া নাই, এইকেইদিন মোৰ এক্সাম চলি আছে সেইকাৰণে মই ভিডিঅ' দিব পৰা নাই। আজিলৈ এইখিনিয়ে।